সন্মানীয় ছাৰ বাইদেউসকল, এংটেবলৈ স্বাগতম জনাইছোঁ। এটি গুৰুত্বপূৰ্ণ বাতৰি আজিৰ এখন বাতৰি কাকতত প্ৰকাশ পাইছে। 91 গৰাকী কলেজ শিক্ষকক তলব, এই শিৰোনামাৰে এটি গুৰুত্বপূৰ্ণ খবৰ ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, সেইকাৰণে ভিডিঅ'টো লৈ আহিলোঁ। ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব। আৰু আপোনালোকে স্ক্ৰীণত দেখা পাইছে, 1 আৰু 2 মাৰ্চত উচ্চ শিক্ষা সঞ্চালকালয়ত উপস্থিত হ'ব লাগিব। আটাইকেইগৰাকীৰে শিক্ষাগত অৰ্হতা পুনৰীক্ষণ কৰা হ'ব 91 গৰাকী কলেজ শিক্ষকক তলব। আহক আমি বাতৰিটো অলপ গভীৰলৈকে যাওঁ। বাতৰিটো, ৰাজ্যৰ একাংশ মহাবিদ্যালয় শিক্ষকক তলব কৰিছে উচ্চ শিক্ষা সঞ্চালকে। বিভিন্ন জিলাৰ কেইবাখনো মহাবিদ্যালয়ৰ 91 গৰাকী শিক্ষকলৈ জাৰি কৰা হৈছে জাননী। সংশ্লিষ্ট মহাবিদ্যালয়ৰ অধ্যক্ষৰ জৰিয়তে প্ৰেৰণ কৰা নিৰ্দেশনাত অহা 1 আৰু 2 মাৰ্চত উক্ত মহাবিদ্যালয় শিক্ষকসকলক উচ্চ শিক্ষা সঞ্চালকালয়ৰ কাৰ্যালয়ত উপস্থিত হ'বলৈ কোৱা হৈছে। আটাইকেইগৰাকী মহাবিদ্যালয় শিক্ষকৰ শিক্ষাগত অৰ্হতা পুনৰীক্ষণ কৰা হ'ব। জানিব পৰা মতে উচ্চ শিক্ষা বিভাগে ৰাজ্যৰ 16খন জিলাৰ 30খন মহাবিদ্যালয়ত কৰ্মৰত এই শিক্ষকসকলক চিনাক্ত কৰিছে। শিক্ষকসকলে শিক্ষাগত অৰ্হতা, নিযুক্তি সম্পৰ্কীয় বিভিন্ন তথ্য পাতিৰ লগত আনিব লাগিব। সেই অনুসৰি নিযুক্তিৰ দিন ধৰি মহাবিদ্যালয়ত উপস্থিতিৰ খতিয়ান, নিযুক্তিপত্ৰ, প্ৰকাশিত বিজ্ঞাপনৰ প্ৰতিলিপি, সাক্ষাৎকাৰৰ উপস্থিত থকাৰ প্ৰমাণপত্ৰ, স্নাতকোত্তৰ পৰীক্ষাত উত্তীৰ্ণৰ মাৰ্কশ্বীট প্ৰমাণপত্ৰৰ উপৰি নেট, স্লেট, PhD আদি ডিগ্ৰীৰ প্ৰামাণিক তথ্য আদি পুনৰীক্ষণ কৰিব উচ্চ শিক্ষা বিভাগে। উল্লেখযোগ্য যে শিক্ষা বিভাগৰ অনুমোদিত পদ অবিহনে বিভিন্ন মহাবিদ্যালয়ত নিয়োজিত হৈ থকা মহাবিদ্যালয় শিক্ষকসকলৰ শিক্ষাগত অৰ্হতা, নিযুক্তি সন্দৰ্ভত উচ্চ শিক্ষা বিভাগে অনুসন্ধান কৰাটোৱে তাৎপৰ্য বহন কৰিছে, য'ত ৰাজ্যৰ কেইখনমান আগশাৰীৰ মহাবিদ্যালয়ো আছে। বিভাগীয় নিৰ্দেশনা অনুসৰি 1 মাৰ্চত 50জন আৰু 2 মাৰ্চত 41জন শিক্ষকৰ নথিপত্ৰ পুনৰীক্ষণ কৰা হ'ব।